নমস্কাৰ নিউজ ইন আসামৰ দৰ্শকসকলক মই ফটিকাৰে পুনৰ স্বাগতম জনাইছো। আজি হল 1 জানুৱাৰী, নৱবৰ্ষৰ প্ৰথম দিনটোতেই কেইটামান অতিকৈ ভাল খবৰ আপোনালোকলৈ যুগুতোৱা হৈছে। গতিকে ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ শেষলৈকে চাই যাব। আৰু যদি এই চেনেলটোলৈ প্ৰথমবাৰ আহিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব, যাতে আমি যেতিয়াই ভিডিঅ' আপলোড কৰোঁ পোনপ্ৰথমে আপোনালোকে চাবলৈ পায়। আৰু বেছি সময় পলম নকৰি আহক আমাৰ আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। আজি আমাৰ প্ৰথম খবৰটি এটা অতিকৈ ভাল খবৰ। আজি মোদী চৰকাৰে দিলে PM কিষাণ নিধিৰ ধন, 10 কোটি হিতাধিকাৰীৰ একাউণ্টত সোমাল দশমটো কিস্তিৰ ধন। প্ৰধানমন্ত্ৰীয়ে ভিডিঅ' কনফাৰেন্সৰ জৰিয়তে সম্বোধন কৰিলে কৃষকসকলক। আপোনাৰ একাউণ্টত ধন সোমালেনে নাই কেনেদৰে চাব, কেনেদৰে পৰীক্ষা কৰিব চাওক। PM কিষাণ.gov ৱেবছাইটৰ জৰিয়তে জানিব পাৰিব সবিশেষ। এই ৱেবছাইটটিলৈ গৈ বেনিফিচিয়াৰী ষ্টেটাছত ক্লিক কৰিব লাগিব। ইয়াৰ পিছত আপোনাৰ আধাৰ কাৰ্ডৰ নম্বৰ অথবা একাউণ্টৰ নম্বৰ অথবা মোবাইল নম্বৰ সন্নিৱিষ্ট কৰক। তাৰপিছত গেট ডাটা অপশ্যনত ক্লিক কৰিলেই জানিব পাৰিব ধন জমা হোৱাৰ সম্পূৰ্ণ তথ্য। আজিৰ পৰৱৰ্তী খবৰটি এটা অতিকৈ গুৰুত্বপূৰ্ণ খবৰ। আজিৰে পৰা আৰম্ভ হ'ল কিশোৰ কিশোৰীৰ ভেকচিনৰ পঞ্জীয়ন। 15ৰ পৰা 18 বছৰ বয়সৰ শিশুৱে কোভিড ভেকচিনৰ বাবে আজিৰে পৰা কৰিব পাৰিব পঞ্জীয়ন। ষ্টুডেণ্ট আই ডি ব্যৱহাৰ কৰিয়েই পঞ্জীয়ন কৰিব পাৰিব কিশোৰ কিশোৰীসকলে। কোৱিন এপৰ জৰিয়তে কৰিব পাৰিব পঞ্জীয়ন। প্ৰথম আৰু দ্বিতীয় পালি ভেকচিনৰ মাজত থাকিব লাগিব 28 দিনৰ ব্যৱধান। 3 জানুৱাৰীৰ পৰা আৰম্ভ হ'ব কিশোৰ কিশোৰীক ভেকচিন দিয়াৰ প্ৰক্ৰিয়া। অসমতো বিদ্যালয়ে বিদ্যালয়ে গৈ দিয়া হ'ব ভেকচিন। 3 জানুৱাৰীৰ পৰা 9 জানুৱাৰীৰ ভিতৰত কিশোৰ কিশোৰীৰ ভেকচিন প্ৰক্ৰিয়া সম্পূৰ্ণ কৰাৰ লক্ষ্য। ইয়াৰ পৰৱৰ্তী খবৰটি এটা খুবেই ভাল খবৰ, হয় দৰ্শকসকল এটা অতিকৈ ভাল খবৰ। নৱবৰ্ষৰ প্ৰথম দিনটোতেই আহি পৰিছে এটা ডাঙৰ খবৰ, 10 লাখ লোকে পাব বিনামূলীয়া ঘৰ। হিমন্ত বিশ্ব শৰ্মাৰ এই বৃহৎ ঘোষণা, বিনামূলীয়াকৈ ঘৰ দিব চৰকাৰে। দৰিদ্ৰ পৰিয়ালক সহায় কৰাৰ লক্ষ্যৰে এই বিশেষ আঁচনি। গ্ৰাম্যাঞ্চলৰ দৰিদ্ৰ পৰিয়ালে লাভ কৰিব আঁচনিৰ অধীনত ঘৰ। নৱবৰ্ষৰ প্ৰথম দিনটোতেই আহি পৰিছে আটাইতকৈ ডাঙৰ খবৰ, 10 লাখ লোকে পাব বিনামূলীয়া ঘৰ, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এই বৃহৎ ঘোষণা।